নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল জ্ঞান হাই ভিডিঅ' চেনেলৰ অন্য এটা ভিডিঅ'ত তোমালোকক আন্তৰিক স্বাগতম জনাইছোঁ আৰু আজি এই ভিডিঅ'ত একাদশ শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ দ্য এলিং প্লেনেট দ্য গ্ৰীণ মুভমেণ্ট ৰোল এই পাঠটিৰ কিছুমান চমু প্ৰশ্নোত্তৰ তোমালোকৰ মাজলৈ লৈ আহিছোঁ এক নম্বৰ প্ৰশ্নটো আছে হুইচ মুভমেণ্ট দাজ দ্য অথাৰ নানী পালখীৱালা ৰেফাৰ টু লেখক নানি পালখীৱালাই কোনটো আন্দোলনৰ কথা উল্লেখ কৰিছে ইয়াৰ উত্তৰটো হৈছে ননি পালখীৱালা দ্য অথাৰ ৰেফাৰ্ছ টু দ্য গ্ৰীণ মুভমেণ্ট লেখক ননি পালখীৱালাই সেউজ আন্দোলনৰ কথা উল্লেখ কৰিছে দুই নম্বৰ প্ৰশ্নটো আছে হাউ পপুলাৰ ইজ দ্য গ্ৰীণ মুভমেণ্ট সেউজ আন্দোলন কিমান জনপ্ৰিয় তো ইয়াৰ উত্তৰটো হৈছে গ্ৰীণ মুভমেণ্ট হেজ বিকাম ভেৰি পপুলাৰ নাওডেইজ এমং দ্য পিপুল অফ অল কাণ্ট্ৰিজ এবাউট টুৱেণ্টি ফাইভ ইয়েৰ্ছ এগ' দ্য গ্ৰীণ মুভমেণ্ট হেজ ষ্টাৰ্টেড বাট ইট হেজ গ্ৰীপ দ্য ইমেজিনেশ্যন অৱ দ্য এণ্টায়াৰ হিউমেন ৰেচ কমপ্লিটলি এণ্ড ভেৰী ৰেপিডলি হেউজ আন্দোলন আজিকালি সকলো দেশৰ জনসাধাৰণৰ মাজত অতি জনপ্ৰিয় হৈ পৰিছে আৰু প্ৰায় পঁচিছ বছৰ আগতেই সেউজ আন্দোলন আৰম্ভ হৈছে যদিও ই সমগ্ৰ মানৱ জাতিৰ কল্পনা শক্তিক সম্পূৰ্ণৰূপে আৰু দ্ৰুত গতিত আগুৰি ধৰিছে তিনি নম্বৰ প্ৰশ্নটো আছে হাউ ডাজ নানি পালখীৱালা পইণ্ট আউট দ্য ইম্পৰটেন্স অফ গ্ৰীণ মুভমেণ্ট নানি পাল পালখীৱালাই সেউজ আন্দোলনৰ গুৰুত্ব কেনেকৈ আঙুলিয়াই দিছে বা কিদৰে আঙুলিয়াই দিছে উত্তৰটো হৈছে নানি পালখিৱালা পইণ্টছ আউট দ্য ইম্পৰ্টেন্স অৱ দ্য গ্ৰীণ মুভমেণ্ট বাই কম্পেয়াৰিং ইট টু দ্য ৰিভলিউচনেৰি আইডিয়াজ অফ কপাৰনিকছ হুট মেনকাইণ্ড ইন দ্য ছিক্সটিন চেঞ্চৰীট দ্য আৰ্থ এণ্ড দ্য আদাৰ প্লেনেটছ অফ দ্য চ'লাৰ ছিষ্টেম ৰিভলভছ এৰাউণ্ড দ্য চান নানি পালখিৱালাই সেউজ আন্দোলনৰ গুৰুত্বৰ বিষয়ে আঙুলিয়াই দিছে আৰু তেওঁ কপানিক কপাৰ নিকাছৰ যি বিপ্লৱী ধাৰণা ধাৰণাৰে তুলনা কৰিছে যিজন পুৰুষে ষোল্ল শতিকাত মানৱ জাতিক শিকাইছিল যে পৃথিৱী আৰু সৌৰজগতৰ অন্যান্য গ্ৰহবোৰ সূৰ্যৰ চাৰিওফালে ঘূৰে চাৰি নম্বৰ প্ৰশ্নটো আছে ফ্ৰম হোৱাট হেভ উই হিউমেন বিংছ চিফটেড আৱাৰ পাৰ্চেপশ্যন আমি মানুহে কিহৰ পৰা আমাৰ ধাৰণা স্থানান্তৰিত কৰিছোঁ ইয়াৰ উত্তৰটো হৈছে উইড আ হিউমেন বিংছ হেভ শ্বিফটেড আৱাৰ পাৰ্চেপশ্বনছ ফ্ৰম মেকানিষ্টিক ভিউ টু এ হলিষ্টিক এণ্ড ইক'লজিকেল ভিউ আমি মানুহবোৰে আমাৰ ধাৰণাক যান্ত্ৰিক দৃষ্টিভংগীৰ পৰা সামগ্ৰিক আৰু পৰি পৰিৱেশগত দৃষ্টিভংগীলৈ স্থানান্তৰিত কৰিছোঁ পাঁচ নম্বর আছে হোয়াট ইজ দ্য কন্ডিশন অফ দ্য আর্থ এট প্রেজেন্ট হাউ শুড উই এক্ট একর্ডিং টু ইটস কন্ডিশন বর্তমান পৃথিবীর অবস্থা কেনেকুৱা ইয়াৰ অবস্থা অনুযায়ী আমি কেনেদৰে কাম কৰিব লাগে দ্য আর্থ ইজ এন এলিং প্ল্যানেট লাইক এ পেসেন্ট ডিক্লাইনিং ইন হেলথ কন্ডিশন শোন বাই দ্য সায়েন্স অফ দ্য আর্থ হুইচ আর কানেক্টেড উইথ লাইফ পৃথিৱীৰ জীৱনৰ লগত জড়িত পৃথিৱীৰ চিনবোৰে দেখুৱাই যে স্বাস্থ্যৰ অৱস্থা কমি অহা বা অৱনতি ঘটি অহা এজন ৰোগীৰ দৰে এটা অসুস্থ গ্ৰহ এজ হিউমেন বিংছ উই মাষ্ট ৰিয়েলাইজ আৰ মৰেল আব্লিগেশ্যনছ টু বি গুড ষ্টিৱাৰ্ড অফ দ্য প্লেনেট উই মাষ্ট এক্ট এজ ৰেচপচিবল ট্ৰাষ্টিছ অফ দ্য লিগেচি অফ ফিউচাৰ জেনেৰেশ্যন মানুহ হিচাপে আমি গ্ৰহটোৰ ভাল কথা আমি উপলব্ধি কৰিব লাগিব গ্ৰহটোৰ ভৱিষ্যতৰ কথা আমি চিন্তা কৰিব লাগিব আৰু আমাৰ নৈতিক বাধ্যবাধকতা উপলব্ধি কৰিব লাগিব আমি ভৱিষ্যত প্ৰজন্মৰ উত্তৰাধিকাৰীৰ যি দায়িত্বশীল ট্ৰাষ্টি হিচাপে আমি কাম লাগিব ছয় নম্বর আছে হাউ কেন উই ডিফাইন দ্য কনসেপ্ট অফ সাস্টেবল ডেভেলপমেন্ট বহনক্ষম উন্নয়নের ধারণাটা আমি কেনকি সংজ্ঞা দিব ইয়াৰ উত্তর হয়েছে দ্য কনসেপ্ট অফ সাস্টেবল ডেভেলপমেন্ট কেন বি ডিফাইন্ড এজ দ্য ডেভেলপমেন্ট দ্যাট মিটস দ্য নিডস অফ দ্য প্রেজেন্ট উইডাউট এনডেঞ্জাৰিং দ্য এবিলিটি অব দ্য ফিউচাৰ জেনেৰেশ্যনছ টু মিট দেয়াৰ নিডছ বহনক্ষম উন্নয়নৰ ধাৰণাক সংজ্ঞায়িত কৰিব পাৰি যে ভৱিষ্যত প্ৰজন্মৰ প্ৰয়োজন পূৰণৰ ক্ষমতাক বিপদত নপৰাকৈ বৰ্তমানৰ প্ৰয়োজনীয়তা পূৰণ কৰাই কৰা উন্নয়ন এইটোৱেই হৈছে যি বহনক্ষম উন্নয়নৰ ধাৰণা যিটো আমি ডিফাইন কৰিব পাৰোঁ সাত নম্বর আছে হাট ইজ দ্য ওয়র্ল্ডস মোস্ট ডেঞ্জারাস এনিমেল অ্যাকর্ডিং টু দ্য ল্যেসন পাঠর আধারত পৃথিবীর আটত বিপজ্জনক প্রাণীট কি একর্ডিং টু দ্য ল্যেসন ম্যান ইজ দ্য মোস্ট ওয়র্ল্ডস মোস্ট ডেঞ্জারাস এনিমেল পাঠর আধারত মানুহে হয়েছে পৃথিবীর আটাইতক বিপজ্জনক প্রাণী আট নম্বর আছে হোয়াট ইজ দ্য নাম্বার অফ লিভিং স্প্যাশিজ একর্ডিং টু সাইন্টিস্ট বিজ্ঞানীসকলৰ মতে জীৱিত প্ৰজাতিৰ সংখ্যা কিমান একৰ্ডিং টু চাইণ্টিষ্ট দ্য নাম্বাৰ অফ লিভিং স্পেচিছ ইজ ওৱান পইণ্ট ফ'ৰ মিলিয়ন বিজ্ঞানীসকলৰ মতে জীৱিত প্ৰজাতিৰ সংখ্যা এক দশমিক চাৰি লাখ দ্য নাম্বাৰ অফ আনলিষ্টেড স্পেচিছ ইজ মাচ মোৰ হুইচ ভেৰিজ ফ্ৰম থ্ৰী টু এ হাণ্ড্ৰেড মিলিয়ন একৰ্ডিং টু ভেৰিয়াছ এষ্টিমেটছ আৰু যিবিলাক তালিকাভক্ত হোৱা নাই বা তালিকাভুক্ত নোহোৱা যি প্ৰজাতি আছে সি প্ৰায় তিনিৰ পৰা এশ লাখ পৰ্যন্ত হ'ব পাৰে যি ভিন্ন প্ৰজাতিৰ হয় ন নম্বৰত আছে হোৱাট আৰ দ্য আৰ্টছ প্ৰিন্সিপাল বায়'লজিকেল ছিষ্টেম এণ্ড হোৱাট আৰ দেয়াৰ ফাংচনছ পৃথিৱীৰ প্ৰধান জৈৱিক ব্যৱস্থাসমূহ কি আৰু ইয়াৰ কাৰ্য কি ইয়াৰ উত্তৰ হৈছে দ্য আৰ্টছ প্ৰিন্সিপাল বায়'লজিকেল ছিষ্টেমছ আৰ ফিচাৰিজ ফৰেষ্ট গ্ৰাছলেণ্ডছ এণ্ড ক্ৰপলেণ্ডছ হুইজ ফ্ৰম দ্য বেচিছ অৱ দ্য ৱৰ্ল্ডছ ইকনমিক ছিষ্টেম দে ছাপ্লাই আজ ফুড এণ্ড ৰ মেটেৰিয়েলছ ফৰ ইণ্ডাষ্ট্ৰি পৃথিৱীৰ প্ৰধান জৈৱিক ব্যৱস্থা হৈছে মীন বনাঞ্চল ঘাহনি আৰু শস্য শস্যৰ মাটি যিবোৰ বিশ্বৰ অৰ্থনৈতিক ব্যৱস্থাৰ আধাৰ এইবিলাকে আমাক উদ্যোগসমূহৰ বাবে খাদ্য আৰু কেঁচা মাল যোগান যোগান ধৰে অৰ্থাৎ এই যি চাৰিটা জৈৱিক ব্যৱস্থাৰ কথা কোৱা হৈছে এই চাৰিটা জৈৱিক ব্যৱস্থাই আমাক খাদ্য আৰু উদ্যোগসমূহৰ বাবে কল কাৰখানাবিলাকৰ বাবে আমাক কেঁচা মাল যোগান ধৰে দহ নম্বৰ প্ৰশ্নটো আছে হোৱাট ইজ দ্য কণ্ডিশ্যন অফ আৰ্টছ বায়'লজিকেল চিষ্টেমছ এট প্ৰেজেণ্ট এণ্ড হোৱাই বৰ্তমান পৃথিৱীৰ জৈৱিক ব্যৱস্থাৰ অৱস্থা কেনেকুৱা আৰু কিয় ইন মেনি ৰিজনছ অফ দ্য ৱৰ্ল্ড দ্য আৰ্টছ বায়'লজিকেল ছিষ্টেমছ হেভ ৰিচ এণ্ড আনচাষ্টেইনেবল লেভেল দে হেভ ৰিচ এ পইণ্ট হুৱেৰ দেয়াৰ প্ৰডাক্টিভিটি হেজ বিন ইম্পেয়াৰ্ড বিকজ অফ দ্য এক্সেচিভ প্ৰেছাৰ একজাৰ্টেড অন ডেম বাই হিউমেন বিংছ পৃথিৱীৰ বহু অঞ্চলত পৃথিৱীৰ জৈৱিক ব্যৱস্থাই অস্থায়ী স্তৰত উপনীত হৈছে মানুহে এইবিলাকৰ ওপৰত অত্যাধিক হেঁচা প্ৰয়োগ কৰাৰ বাবে এইবিলাকৰ যি উৎপাদনশীলতা বা যি উৎপাদন ক্ষমতা হ্ৰাস পোৱা এটা পৰ্যায় পাইছেগৈ তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু এটা প্ৰশ্নত থাকি গৈছে হাউ অ'ভাৰ ফিচিং এণ্ড ডিফৰেষ্টেশ্যন কেন বি হাৰ্মফুল অতিমাত্ৰা মাছ ধৰা আৰু বনাঞ্চল ধ্বংস কৰাটো বা বনাঞ্চলৰ যি ধ্বংসযজ্ঞ এই কেনেকৈ ক্ষতিকাৰক হ'ব পাৰে ইয়াৰ উত্তৰটো হৈছে অ'ভাৰ ফিচিং কেন লীভ টু কলাপছ দ্য ফিচাৰিজ এণ্ড মেন উইল লুজ এ ৰিচ চ'ৰ্চ অফ প্ৰটিন ডিফৰেষ্টেশ্যন উইল হাৰ্ম দ্য ইক'লজি ম'ৰ অ'ভাৰ চেভাৰেল স্পেচিছ অফ লাইফ লিভিং ইন ফৰেষ্ট উইল ফেচ এক্সটেনশ্যন অতিমাত্ৰা মাছ ধৰাৰ ফলত যি মীন পালন আছে বা মীন মীন পাৰ্ম এইবিলাক ভাঙি যাব পাৰে নাইকিয়া হৈ যাব পাৰে আৰু মানুহে প্ৰটিন চহকী উৎস হেৰুৱাব বনাঞ্চল ধ্বংস কৰিলে পৰিৱেশ বিজ্ঞানৰ ক্ষতি হ'ব পৰিৱেশৰ নষ্ট হ'ব আৰু তদুপৰি অৰণ্যত বাস কৰা কেইবাবিধো বা বহু জীৱ জন্তু বিলুপ বিলুপ্তিৰ সন্মুখীন হ'ব বা বিলুপ্ত হ'ব বাৰ নম্বৰ প্ৰশ্নটো আছে হাউ ডু দ্য আৰ্থছ বায়'লজিকেল ছিষ্টেমছ বিহেভ অন ৰিচিং এণ্ড আনচাষ্টেইনেবল লেভেল পৃথিৱীৰ জৈৱ ব্যৱস্থাই অস্থায়ী স্তৰত উপনীত হ'লে কেনেধৰণৰ আচৰণ কৰে ইয়াৰ উত্তৰটো হৈছে অনিচিং এণ্ড আনচাষ্টেইনেবল লেভেল দ্য প্ৰডাক্টিভিটি অৱ দ্য আৰ্থ বায়'লজিকেল ছিষ্টেম ইজ ইম্পেয়াৰ্ড অস্থায়ী স্তৰত উপনীত হ'লে পৃথিৱীৰ জৈৱ ব্যৱস্থাৰ উৎপাদনশীলতা ক্ষতিগ্ৰস্ত হয় ফিছাৰিজ কলেপছ মীন পালনৰ পতন হয় বা মীন পতন হয় ফৰেষ্ট ডি জে পিয়েৰ অৰণ্যবোৰ নাইকিয়া হৈ যায় গ্ৰাছলেণ্ডছ টাৰ্ণ ইন টু বেয়াৰ এণ্ড ৱেষ্টলেণ্ডছ ঘাঁহনিবোৰ বৰ্ণাট্য অৰণ্যলৈ পৰিণত হয় বা কোনো কামত নহা ঠাইলৈ পৰিণত হয় ক্ৰপলেণ্ডছ বিকাম ৱৰ্ছ শস্যৰ মাটি বেয়া হৈ পৰে শস্যৰ মাটি যি উৰ্বৰতা নাইকিয়া হৈ পৰে